এই দুটা দুফাল কৰি দিওকচোন দাইলত সম্ভা মাৰিব লাগে আকো দুফাল কৰি দিবা নালগে যা হাতে দি সিঙা মাৰি কেৰাহি দি ফেলে কৰছে দি গদলি দিলি হল নহয় মই মানে দুফাল কৰি দিও যে দেখাত কোনি হয় আৰু তই চাকৰি কৰাৰ মাথা মাৰবা নালগে তই ঘৰৰ কাম গেলা হেক কৰ মই কম বা চাকৰি এটা পালি আপুনি বয়া পায় হয় না মস্ত ভাল পাওঁ তেগে চাইনে দে একলা চাকৰি কৰবা লাগলি পড়া শুনা হবাই লাগবো মালতি আপোনালোকৰ সমস্ত দুৰ্দশা বৰ্ণনা কৰি আমাৰ আয়োগলৈ এখন দৰখাস্ত লিখি দিয়ক হ তেতিয়া কি হ'ব কি হ'ব এই পুলিচ নিক তামাশা দেখোম লিখ লিখ জি কৰিম ঘৰৰ ভিতৰতে কৰিম চাই থাকক কিবা কৰ এ ভাই এই কঁঠালগুইটা বুদ্ধিৰ ভৰাল হা ফল আগটো সিফালে গেল না নালডাল ইফালে থাকিল না এতে ভালকে গুণাই দি বান্ধি পেলে কবাত এতে আগডালত বান্ধি থ টানিলিও আনিবা নরে তারপর হেয়াতে যি করে করা তারপর হেন্দে পেঁয়াজ কাটে নেহুর কাটে আদা কাটে কিবা কাটে যি কাটে কাটি থাকা আমার তাতে কি হল আকল কি বুদ্ধি হে গুরুর তাতে কেনকে তরকারি কাটবো অসুবিধা নহব হেঙ্কে কাটতে লাগবো রাতি উঠি উঠি আহি আমার তাতে আদা কাটতে আলি আমার ঘুমটি হতি নহব নাকি পাহাড়ে অসুবিধা যাতে নহে তারে তো ব্যবস্থা করে আসো আ ফল ও দেরি করে লাভ নাই যাবা লাগে ওমাই কামটো করবে লাগে পূবত দেখি যাম না পশ্চিমত দেখি যাম হব তাতে হব আহা আহি থাকা ও খোৱাদু মই বৰলাৰ জয়সিক কাটিম বুলি কোৱাৰ কাৰণে শৰমাই আমাৰ দা কটাইবোৰ জব্দ কৰি নি সিহঁতৰ ঘৰ থলে ঐ এতিয়া যদি সেই দাখনৰ আগটো আমাৰ ৰুমৰ ভিতৰ ফালে সুখন ঐ এনেকে যদি ৰুমৰ ভিতৰলৈ ওলাই থাকে দা কটাই ইনো জব্দ কৰা কি লাভটো হ'ল তই মনে মনে থাকো বুৰ্বক মই বুৰ্বক সঁচাই বুৰ্বক তই কিয় ক'লে বাবা আৰু জয়সিক তই ইয়ালৈ দাঙি আনি ডিঙিটো ৰেপি দিম বুলি ভাবিছ নেকি সিহঁত দুটাক তই কি আলু পিঁয়াজ পাইছ নেকি মোৰ হে চিন্তা হৈছে এতিয়া মই আলু পিঁয়াজ কেনেকে কাটো এই ভালুকৰ খাঙিখন ভাং কি ক'লে এইখন উলিয়া এইখন ইয়াত দেখি দেখি মোৰ মূৰ ঘূৰাইছে বৰলা নহালৈকে সেইখন মই কেতিয়াও উলিয়াই নানো সি অহাৰ আগতে এইখন উলিয়া সি এইখন দেখিব লাগিলে তাৰ খং উঠিব উঠ খঙেতো উঠিব লাগে এতিয়াহে গম পাব পুলিচৰ অত্যাচাৰ কি হেৰৌ শত্ৰুৰ নিচিনা কথাবোৰ নকবিচোন সি এইখন দেখক সি খং উঠি থানালৈ দৌৰক লকাপথ সোমোৱাই থক তই ইয়াত ৰং কৰি থাক হয় নেকি মোৰ ওপৰত আপোনাৰ এইটোৱে ধাৰণা বাৰু কওকচোন কি কৰিব খুজিছে টানি আজৰি দাখন উলিয়াই আনিম হাত কাটি চিৰা চিৰ দিব ৰছী লগাই টানি আনিম বেৰা চেৰা ভাগি যাব বাপেকে হাঁহিব নালাগে সঁচা কথা কৈছো টানক ৰছী লগাই টানক মোৰ কোনো আপত্তি নাই যেতিয়া ৰছী লগাই এনেকে টানোতে পিছফালে চিট ভুলুঙা খাই পৰিব তেতিয়া কিন্তু মই আপোনাৰ হস্পিটেললৈ নিনো দেই কৈ থলো মাষ্টাৰ দাদা বোলে গাড়ীত উঠছি মাই গাড়ীত উঠছি নামবনে বৰে পুৱাই আহি এখনি পাব তাৰপিছত আহান মস্ত কাজিয়া লাগব কিহৰ কাজিয়া লাগে পুদেশ দাদাই মাষ্টাৰ দাদাক কাটিম বুলি কলাক পেয়ি আৰু আপুনি ভয় খাই পেলে থানাত কেছ দি থৈ আহিলাক তাৰপিছত একে হৰমাই আহি দা কত্ৰি বঠি চব আমাৰ তাতে জব্দ কৰিলাক আইহেৰে হেগলা কথা ৰাইজে জানে মইও জানো আপনি জানে মই জানো রাইজে জানে কিন্তু মাস্টার দাদা তো নাজনে তুই কেনকে জানলি মাস্টার বাবাই নাজনে বলি নাজনে খুড়াই কইছি তুমি আই ফেলে দাদার কথা গিলা শুনলি মস্ত খং উঠব কালি বা হান কি হয় কি হয় ঘটনা ডাঙারে হব মস্ত হান নাতাকে হব কি জানি ও মাই তই কালি কামুক যাবা নরা কিন্তু পয়সা কাটবো ও যাবা লাগবো পয়সা কাটক দে এখান নাটক মই আকলাই চাবা নরু দো লগ হই চাম ও তলা তলে কাহিনী ইমান দূৰলৈ আগবাঢ়িছে তই মোক কাটিবি হা মোক কাটি দিবি তই মোক কাটিম বুলি গোটেইখন ৰজন জনাই দিছ
বৰ ডাঙৰ ডাঙৰ কথা ক'ব পৰা হ'লি তই নহয় মানে তই আহোঁতে লগত জয়সিক লৈ আহিবি বুলি মোৰ ভীষণ খং উঠিছিল খঙতে চুপ থাক ৰচোন হাহাকাৰখন নকৰিবি এতিয়া কি কৰিব পাৰি সেইটো ভাব বেগখনত ওলমি থকা দাখনাই যে শাক পাচলি কাটি কি অসুবিধা হৈছে সেইটো চিন্তা কৰ কলৈ যাওঁ কলৈ যাওঁ তই চকবা দহটকীয়া কটাৰী এখন কিনি আনো হয় দৰকাৰ নাই মোক অৰিজিনেল দা কটাৰী আনি দিব লাগিব যাওক না কলৈ মালতী ডাঙৰীয়ানীহঁতৰ ঘৰলৈ গৈ অৰিজিনেল দা কটাই ভুল হৈ আহকগৈ এতিয়াই যাওঁ হয় দাদা ৰহ আচ্ছা এটা কথা কচোন মোৰ দা কটাবিলাক কি তই মালতীহঁতৰ ঘৰত থৈছিলে নেকি মই কিয় থওঁ হৰমায়ে জব্দ কৰি থৈছে হৰমায়া হা হৰমায়ে আনি দিব লাগিব ভদ্ৰ মানুহৰ লগত অভদ্ৰমী ধেমালি পাইছে ৰহ আজি মই হৰমায়াক এনেকুৱা সেকা দিম নহয় চাই থাকিবি ঐ লাজ নাপাও যিটো বয়সত তই কামটো কৰিব লাগিছিল সেইটো বয়সত দেউতাই কৰিবলগীয়া হৈছে হা লাজ লাগিছে কিন্তু এটা কথা লাজতকৈ মানে ভয়টোহে বেছিকৈ লাগিছে থানালৈ যোৱা ভয়ো চুপ কি বুলি ভাবিছে মই ঘৰৰ মায়াকে যে মাকৰ বিয়া দেখুৱাই দিম বাপেকে কওক গেলে বুঢ়াই মই হৰমায়াক বোলে আজি মায়াকৰ বিয়া দেখাব কিনো কহে কেচটো উল্টা হল নেকি কি উল্টাহে মাই হৰমায়াৰ মাকৰ বিয়া দেখাওঁতে উল্টি আৰু হৰমায়াই বুঢ়াৰ মাকৰ বিয়া দেখে পথে দেই নেকি হৰমায়া যিহে খং কবা নৈছো আজি কি ঘটনা হয় আপোনাক হলি মই মস্ত বেয়া পাইছো মাই কিয়য়ে মাকৰ বিয়াই দেখক বা আওবাকৰ বিয়াই দেখক আপুনি কিন্তু সুৰাক বুঢ়া বুলি থকাটো উচিত হোৱা নাই দে নহওক দে তই মোক শিক্ষা দিবাৰ দৰকাৰ নাই এনাই কথাই মোক শিক্ষা দিবা আহিছি এনে কথা নকপুহে মাই বুদেশ দাদা আৰু মাষ্টাৰ দাদাই যদি আপোনাক বুঢ়ী বুঢ়ীকে থাকে মই কিবা ভাল পাম নেকি তই ভাল নাপি তইতো মোক বুঢ়ী বুলি মস্ত ভাল পাবি মুঠে ভাল নাপাম বেলেগক মই বুঢ়ী বুলি কিয় কবা দিম হে ও লাগা আলি মই নিজে একছবাৰমান বুঢ়ী বুঢ়ীকে থাকিম হেনে এনে কথা ৰকচোন বুদেশ দাদা আৰু মাষ্টাৰ দাদাৰ আগত যদি আপুনি খুৰাক বুঢ়া বুঢ়াকে থাকে বয়া নাপব হেনথে কেংকে গম পাব মইতো হেনথৰ আগত কোৱা নাই টানা চেংৰা মানুহ কাণ গধুৰ হোৱা নাই নহয় ইমান ডাঙৰ ডাঙৰকে কৈ আছে শুনবো ক'ত গ'ল হৰমায়া হে তেৰিকা ঘৰক আহি পালে নাহে আহি আছে বোলে বাটতে আছে কিয় লাগে হে হৰমায়াক আপোনাক মাকৰ বিয়া দেখুৱাই আছো মই হৰমায়া হে তেৰিকা কৰ কি কয় হে বুঢ়া মানুহ বাপা ৰে যাতা কথা নকব হৰমায়া ফালি দিব আপোনাক সঁচা কথা মই কমেই মোৰ ঘৰৰ দা কটাৰী চব জব্দ কৰি থৈ আহিছে মই খঙত আহিছো কৈ দিব দা কটাৰী মোক ঘূৰাই দি থৈ আহিবলৈ ক'ব নহ'লে মই মাকৰ বিয়া দেখুৱাই দিম কৈ দিলোঁ মীনাক্ষী গল নহয় তাই কেনেকুৱা গোটেই গাঁওখনে ভালে আছো কিনো পেক পেকাই আছো নহয় মানে বহুত নম্বৰ গাঁৱৰ মানুহকেইটা খবৰ লৈ ভাল লাগে দেচোন অ আৰু এটা ইণ্টাৰেষ্টিং কথা তোক কোৱাই নাই নহয় সেইদিনাখন চেঙেলীয়া ইয়াৰে চেঙেলীয়া ল'ৰা কেইটামান লগত মই কণী যুঁজ খেলিলো নহয় হাৰিলো আহিলেও কিন্তু খেলি ভাল লাগিল বুজিছ বহু দিনৰ মূৰত খেলিলো যে দুবন্ধু দুখন কথা পাতিহে আছে কথা পাতি আছো বহু দিনৰ মূৰত বুদ্ধেশ্বৰক লগ পাইছো যে ই কিছুমান কথা উলিয়াই আছে পাতি আছো পাতিয়ে আছো আৰু তাকেতোহে মই বিনা কাৰণত হাজিৰাটো ক্ষতি কৰিলো কিয় আমাৰ মায়ে কৈছে ও ডাইডেৰে আহিলি বুদ্ধেশ্বৰ ডাইডেৰে লগত মস্ত কাটা কাটি লাগব এখন গোটা ডাঙৰ নাটক হ'ব তককো যাবা নালকে আমাৰ ঘৰতে থাক মই এখন নাটক আকলাই চাব পাৰবেন নহয় আমাৰ আকৌ কি কাজিয়া লাগিব দাদাৰ মাথা কাটি বগৰে দিম বুলি কৰ পিছতো দাদাৰো যি খং নুঠব আমি কেনেকে জানিম ধৈৰ্য সহ্য গুণ মোৰ আছে মানে সহ্য কৰিব পাৰোঁ সেইকাৰণে মোৰ শত্ৰু বেছি সেইকাৰণে মোৰ গাৰ চাৰ নিচিনাকৈ লাগি থকা বন্ধুৱেও মোক কাটিম বুলি ক'ব পাৰে মোৰ দেউতাৰ সন্মুখতে গৰজি উঠিব পাৰে তাৰপিছত আৰু কি কেছ গৈ থানা পায় পুলিচ আহে আৰু এখন বেলেগ নাটক চলে
ও বৰলা পিছে এটা কথা দেই বুধেশ্বৰ ধৈৰ্যৰ এটা সীমা থাকে ধৈৰ্যৰ সীমা যেতিয়া ছিগি যাব তেতিয়া কিন্তু মই আনকণ্ট্ৰল হৈ যাম বাহ বুঢ়াৰ ইমান দম নে ডাকটিগিলা জব্দ কৰিলে না তুমি মালতীহঁতে ডাকটাৰিবোৰ এতিয়া উভতাই দিয়া নাইনে আপুনি বোলে হাক দিয়াইছিলে মেডাম দিছিলো তে তোমাৰ হাক বচন মানি কিয় ঘূৰাই দিব আকত্ৰি ডেকাদা আপুনি যাওকচোন আকৌ গা ফুলাদাহঁতৰ ঘৰত গৈ ডা কটাৰিখিনি বুঢ়াৰ হাতত দি আহিব হ'ব দা আপুনি যাব ডেকাদা শৰ্মাই কলিতো যাবই লাগিব অ' যাক যাক সাৱধানে যাব কিয় আপোনাক আৰু আউবিৰ বিয়া দেখাই নেকি অ'তো আই অ' শৰ্মাই কিবা ভয় বা সোমলা কিহৰ ভয়হে তোমাকে মায়েৰ বিয়া দেখাম বুলি গৰ্জি গেছি মোকতো আবুৰ বিয়া দেখাব ফাইনেল হোৱাট মোক মাৰ বিয়া দেখুৱাব কোনে বুঢ়াই গৰ্জি গেছি সেইটো বুঢ়াৰ কথা নহয় হা মিৰিয়াম চুটিয়াই বুঢ়াক পঠাই দিছি হেংকে কবা দিছি কৈছি কোনে কাক মাৰ বিয়া দেখুৱায় সেইটো মই প্ৰমাণ কৰি আছো এতিয়াই নাটকখন জম্ব আনব এ ভাই দিয়া কামত ধৰোৱা বলক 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 কি এমাই এ বচোন ব গতাইটো হ'ল জুইহান হৈ আছে কিয়তো জুইহে বুধে বাবা আৰু মাষ্টৰ বাবাৰ দৌৰে গতাই উখনা উখনি লাগি আছে মই এতিয়া কি কৰিব লাগে তই যে ক তোৰ হাজিৰাটো মাৰা যাব বুলি তোৰ হাজিৰাটো মাৰা যাব বুলি কবা নৰা ইটাও দৌৰে কাজিয়া লাগিব পাৰে ইটা দৌৰে কাৰ লগত কাজিয়া লাগিব বুধেশ্বৰ দাই দেখোন খং কৰি ঘৰৰ পৰা ওলাই গেল আইবতো বুধে বাবা এয়া হাক গেলি মই কামৰ পেৰে আহি পালো হৈ যি কি নহওক দে তই কামক যাবা নৰা একেদিন ইমান সপা কাপোৰত চাবান দেই সদায় সদায় আহোঁতে তোৰ দেৰি হৈ আজিকালি নেদে আজিকালি মই যোৱাৰ পিছতে কাপোৰত চাবান দে অসুৰি কোৱে কাম কৰা মানুহগিলাখানৰ আকৌ বিশ্বাসেই নাই মন গেলি আহিব মন নেগেলি নাহে হলিও তই যাবা নৰা যি কি নহওক কিয় তোক যাবা নেদাও মই আপুনি গোটেই বৰ পাতি পাতি ধৰে হে মাই সেইকাৰণে মোৰ গোটেই মস্ত খং উঠি আহে এইবোৰ বাক্য ব্যৱহাৰ কৰিলে বুঢ়া মানুহ তাতে শিক্ষা দীক্ষা নাই কিবা কবলৈ যাওঁতে কিবা ওলাল ক্ষমা কৰি দিলে হল আৰু কিয় ৰমায়া আহিছো ৰব ডা কটাৰিখিনি ক'ত আছে অ' তুমি যে আমাৰ তাতে জব্দ কৰি দি গৈছিলে আমি কাকো দিয়া নাই দিয়া বস্তুখিনি তোমাৰ কথা ফেলবা নোৱাৰো না ভালে কৰিছো দিয়ক সেইখিনি উলিয়াই আনি বাৰান্দা থকচোন এটা কথা হ'ল নহয় এতিয়া কি কথা তিনিখানৰ আঢ়েখন আমাৰ তাতে আছে আধাখন তাৰ তাতে আছে কি আধাখন তাহাৰ তাতে চাবা কত্ৰী আৰু বঠিখান আমাৰ তাতে আছে আৰু দাখানৰ নালটো আমাৰ তাতে আছে দাখন কিন্তু তাহাৰ তাতে আছে অ তাৰ মানে নালটোৰ পৰা খুলি দাখন দি দিছে নহয় হা ও বেৰাখন দি ভৰাই দিছো চালি তুমি গম পাবা যশ আগে যা লাভ নাই লাভ নাই দেউতা দুখ কৰি একো লাভ নাই পুলিচক শত্ৰু বুলিও নাভাবি আৰু মিত্ৰ বুলিও নাভাবি বৰ বেয়াকে ধমকি দিলে নহয় ধমকি দিবলগীয়া কাম কৰিছ তই নিজৰ ছোৱালী বুলি ভাবিহে এইবোৰ সম্পৰ্ক লগাবলৈ গৈতো তই কষ্ট পাইছ মই ইয়াতে বহিব অহা নাই কোনোবাই মোক ধমকি দিছে তাকো দেউতাকক পঠিয়াই মোৰ মাৰ বিয়া দেখুৱাব হেনো মাৰ বিয়া চাবলৈ আহি গ'লো মাজনী ভুলে শুদ্ধই মই তোমাক কিবা এটা ক'লো তাকে তুমি ধৰি থাকিব নালাগে অ' খুৰাদেউ আপুনি মোৰ দেউতা লেখীয়া আপোনাৰ কথাত মই বেয়া পোৱা নাই নহয় বেয়া নাপায় যদি অকণমান বাৰান্দাত বহকচোন
মোর কিবা মস্ত ভয় লাগছে এ খুড়া কিহর ভয় মাই দাদাক ভিতরত যদি হরমায় মারধর করে মারধর করিব মানে হই হই পুলিশের বিশ্বাস নাই ঘরত আহি নামারে মাইলে থানাত মারিবগে ইয়ে এনাই নামলে রব মস্ত খং না খমুদ গোটা যা তা কবা পারে দাদা যদি উল্টা উল্টা কয়ে হয় না মাই হই তো মাস্টর বাবা থমাকে মারি দিবাও পারে সে বড় চিন্তাত পেলালে নহয় বৌ দা কটারিবর গত এগলা ভন্তি ও আছে নে মাই এতে আছে খুড়াদেও মই এইবোৰ জব্দ কৰিছিলোঁ নহয় গতালো ও বহুত ধন্যবাদ দেই বৰ সুবিধাত পৰি আছিলোঁ নহয় ঠিক আছে মই এতিয়া আহোঁ ও মাই এক ধুপ চাহ খাই যা আজি নাখাওঁ দিয়ক পিছত কেতিয়াবা খাম আহিছোঁ ও ভন্তি ইবাৰ আলি খোবাদ দে এবাৰ দে ও আক চিন্তা গাখীৰ যোগাৰ কৰথম বৰলা কাই ঐ বৰলা কাই বৰলা কাই ছোৱালী দেখিলে পচন্দ লাগি যায় পচন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জয় কপালত নাই বৰলা কাই আমাৰ বৰলা কাই